এখন ট্রেন গৈ আছে দেখিছো এ মানুহবিলাক যে ৰখি আছে যদি অভাৱী থাকিলে আমি ওপৰি গুচি যাব পাৰিলোঁ হয় ঠিক আছে তো সেইটো কাৰণে ডেভেলপমেণ্ট লাগে কিছুমান কিছুমান ক্ষেত্ৰত আমি এতিয়া গৈ আছোঁ স্কাৰ্পি আংলং জুমডেঙলৈ গৈ আছোঁ না টেং এটা মিটিং দি থৈ দিওঁ ফিদেৱা লাংখন ফেষ্টিভেলা মেচিন অল কিবা এছ'চিয়েশ্যন মিটিং হাৰি আংলং এটা ঠিক আছে আপোনালোকে চাই থাকক টেঙা পাইছোঁ আৰু বন্ধুসকল আমি আহি আহি পালোঁ আহি হোজাই টাউনখন পালোঁ আৰু হোজাই নামটো কেনেকৈ উৎপত্তি হ'লে সেই বিষয়ত আপোনালোকক থুলমূলকৈ জনাবলৈ বিচাৰিছোঁ আমি জনামতে বাৰু সদায় শুনি আহিছোঁ যে ডিমাচাসকলৰ পৰাই এই হোজাই নামটো আহিছে মধ্যযুগত হোজাই ডিমাচা কছাৰী ৰাজ্যৰ অংশ আছিল আহোম বুৰঞ্জীৰ মতে ডিমাচা কছাৰী ৰাজ্য দিখৌ নদীৰ পৰা কলং নদী পৰ্যন্ত বিস্তৃত আছিল হোজাইত বসবাসকাৰী ডিমাচা কছাৰীসকল হোজাই কছাৰী নামেৰে জনাজাত আছিল হোজাই ডিমাচাৰ উপজাতি এক বংশ বা গোষ্ঠীৰ সম্ভৱত হোজাই নাম হোজাই জনগোষ্ঠীৰ পৰা আহিছে বুলি ধাৰণা কৰা আৰু মই কোৱা কথাখিনি যদি ক'ৰবাত ভুলভ্ৰান্তি হৈ গৈছে আপোনালোকে ক্ষমা কৰিব লগতে আপোনালোকক জনাওঁ যে হোজাইক জনা যায় যে মিনি ইণ্ডিয়া বুলি কিয়নো মিনি ইণ্ডিয়া এইটো কাৰণে কোৱা হয় হোজাই যিখন টাউন আছে তাৰ বিভিন্ন জাতি জনগোষ্ঠীৰে বাস কৰে বুলি আমি জানিবলৈ পাৰিছোঁ সেইটো কাৰণে মিনি ইণ্ডিয়া বুলি কোৱা হয় প্ৰবীণহঁত আহি আছে ডিপুৰ পৰা আৰু ডিপুৰ পৰা ফোন কৰিছে এতিয়া সিহঁতে ভালুক মাৰি পাইছেহে আহি তো আমি আগবাঢ়ি যাব লাগিব অকণমান আৰু ষ্টেচনটো সেইফালে আছে আৰু এই ষ্টেচনৰ ওপৰে ওপৰে অভাৰব্ৰিজখন হ'ব তেতিয়া আমি সেইফালে চিধা চিধি গুচি যাব পাৰিম আৰু হোজাই এখন ৰেল গেট হয় আৰু ৰেল গেটটো দি পাৰ হৈ পেলাই আপোনালোকে টুমটেং যাব লাগিব ট্ৰেইন গেটটো পাৰ হৈ পেলাই একদম লগতে লেফ্ট ছাইডতে এখন আমাৰ ফাষ্টফুড দোকান আছে আৰু ক'ব লাগিব এতিয়া হোটেল সৰু সুৰা হোটেল এখন আছে এই ৰুটি ঘুগুনি কণী এইবিলাক পায় আৰু গাড়ীৰ পৰা দেখি পেলাই কৈছিলোঁ যে এখন আমাৰ ট্ৰেডিশ্যনেল হোটেল হ'ব ইয়াতে খাই দিওঁ ব্লগ বুলি ক'লোঁ কিন্তু ইয়াতে আহি পেলাই গম পালোঁ যে আমাৰ মানে তিৱা মানুহৰ এখন হোটেল ক'ব লাগিব সৰুকৈ আৰু পথৰ কাষতে দি আছে হোটেলখন অ' পাই নে মোক ইন্দা নে মোক ইন্দা অঁ পুৰণা ঘিনাৰীৰ পৰা ইয়াত আছে ক'ত থাকে ইয়াতে পাঠা ঠাইত অঁ পেহা ঘৰত থাকে খুন্তি বৰা ঘৰত থাকে বাইদেউ হ'ল ভতিজী ভতিজী হা ভতিজীৰ লগত মানে অলপ দোকানখন দি আছে আৰু তো আপোনালোকৰ অনুৰোধ থাকিল যেতিয়া আপোনালোকে হোজাই এই ট্ৰেইন গেটটো পাৰ হ'ব লেফ্ট ছাইডতে যিখন আমাৰ ফাষ্টফুড দোকান আছে তাতে আপুনি আপোনালোকে বহি পেলাই আপোনালোকৰ পেটটো অকণমান ঠাণ্ডা কৰি যাব বুলি অনুৰোধ থাকিল আৰু দেই ভোজন খাই এতিয়া নিজৰ নিজৰ মানুহ লগ পাই কেনেকুৱা লাগিছে এতিয়া ভাল লাগিছে ন ঠিক আছে ঠিক আছে অঁ ঘুগুনি বনাই আছে ভাজি বোলে ৰুটি বনাই আছে ঐ মাংস আছে বোলে কি মাংস খাচী মাংস থৈ দিছে দেখিলা পূজা পাৰ হ'লোঁ আমি কোমৰাকাটা ওচৰত আমি তেল ভৰাই আছোঁ আৰু আমাৰ এইফালে প্ৰবীণ খাইহঁতে আহি পেলাই এইখন গাড়ীখন দেখিছে সিহঁতে আহিছে ডিফুৰ পৰা তো এতিয়া আমি গৈ থাকোঁ আৰু লাহেকৈ এতিয়া পিছত পাম আমি জংঘল এখন পাম প্ৰতি বছৰে বানপানী হয় এইটো এইফালৰ পৰা পানীখিনি নামি আহে
রাস্তা উপর দিকে পানি উঠি যায় সব এটা কারণে রাস্তা বেয়া হয়ে আছে এখানে কিন্তু বহুত ভাল আছে রাস্তা খিনি এখানে কিন্তু এটা বেয়া হয়ে গেল ই পাই গলো টুমটেঙৰ আমাৰ দলংখন হুজাই ডিস্ট্রিক্ট আৰু কাৰ্বি আংলং ডিস্ট্ৰিক্টৰ মাজত থকা দলংখন মানে কপিলী নদীৰ ওপৰত আৰু এই কি দেখিছ সব মৰাপাট সব সব মৰাপাট দেখিছ গটে মৰাপাট সব আমাৰ এফালে এটা মৰাপাট খুব কম দেখিবলৈ পোৱা যায় কিন্তু তৰাডুবি আহিলে আৰু নগা ফলে গলে আপোনালোকে সব মৰাপাট দেখিব দেখিছ সব মৰাপাট সব দলংখন পাৰ হৈ আপুনি লেফট সাইডত পাব এইখন সিংৰংহাং মেমৰিয়েল Park, আৰু আমি নাম তৰাডুবি গাঁৱৰ ভিতৰ চৰা আপোনালোকক দেখুৱাই দিছোঁ গাঁৱৰ ভিতৰ দৃশ্য দেখা পাইছে আপোনালোকে সব তামোল পাণ চাওক নাই সব তামোল পাণ গোটেই গাঁওখনতে তামোল গছ আৰু পাণ গছে ভৰ্তি হৈ আছে পালো আহি আমি নাম তৰাডুবি মধ্য ইংৰাজী বিদ্যালয় এই ঠাইতে হ'ব আমাৰ লাংখন লাংখন পূজাটো হ'ব এই ঠাইতে সব বাঁহ আছে আনি আছে খেয়ে আছে আনি আছে আৰু পাহাৰৰ পৰা অহা লোকসকলে কাম কৰি আছে ইয়াতে দেখা পাইছে ইয়াতে হ'ব আমাৰ লাংখন পূজাটো ভিতৰখলাৰ কি ক'ব ক কি কবি আজি মানে লাংখন ফেষ্টিভেল পাতিব এবাৰ লুকুঞ্চিও আছে ৰাজা পাথাৰো আছে আৰু দিছ ইজ ওৱান অফ দ্য প্লেচ ৱৰ্ক ইজ গয়িং অন এই দেখুৱাই দিছোঁ মই লগত ৱৰ্ক ইজ গয়িং অন কাম কৰি আছে অৰিন্দম আছে অৰিন্দম কি কবি লাংখন পূজা নে নাম তৰাডুবি ঠাইও মাখা যিফানা চলাই ফিৰ তাও কক মুনাংদা হিপে ঠাইও সানে পান্ধাও কেজনা ফিৰ চিং চাৰি জনা ফিৰ চাৰি জনা বিবৰ চানি চলো সেইটো চলে কাম চলে চাই দিয় কাম আগ পাৰিল সেইটো আৰু পাৰা দিনে আৰু তিনিদিন তিনি খেলাওঁ আৰু আৰু আছে কোমল নিঠাও কোন লিনা মানুহ এই লাংখন থলি বনাই আছে ন সেইটো লাংখন থলি লাংখন থলি বনাই আছে এইটো লাংখন থলি আপোনালোকে দেখুৱাই দিছে তো এতিয়া খোৱা বোৱা কৰিলোঁ মিটিংখন পাতিলোঁ লাংখন থলিটো আপোনালোক দেখুৱালোঁ ঘৰলৈ গৈ আছোঁ আমি আমি গৈ আছোঁ এতিয়া পথাৰ হাল বোৱা ৰাস্তালৈ গৈ আছোঁ মানে হাল বাবলৈ যায় আৰু পথাৰ এইটো ৰাস্তাত কিন্তু আমাৰ ৰজা পথাৰ মেইন ৰোডটোৱে আজি ইমান বেয়া অৱস্থাত আমি অহা যোৱা কৰিবলগীয়া হৈ আছে কিন্তু আপোনালোকক চাওঁ এই লুংলুঙীয়া পথটো দেখুৱাই দিছোঁ দেখিছে একদম চি চি ব্লক চাৰিওফালে পথাৰ তাৰ মাজতে চি চি ব্লক ৰাস্তাটো কি ধুনীয়াকৈ দেখিছ চাওক এইফালে দেখুৱাই দিছোঁ এইফালে আহি আছে আমাৰ ঠাইহঁত আহি আছে প্ৰবীণ ঠাইহঁত আহি আছে এইফালে দেখিছে আমাৰ এইটো হুজাৰ যিটো ট্ৰেইন গেট আছে ট্ৰেইন গেটত ৰখিলোঁ ট্ৰেইন আহিব এতিয়া গেট বন্ধ কৰি ৰাখিছে ইয়াত দেখিছে বৰষুণ অলপ অলপ দি আছে এনেকৈ ৰখি আছোঁ আৰু আমাক পায় তামোল আনি দিলে তামোল খালোঁ না সেইখন দোকানখন দেখিছে এইখন এইখন দোকানতে আমি খাইছিলোঁ হেৰি খাইছিলোঁ ৰুটি খাইছিলোঁ আৰু সেই পায়জনীয়ে তামোল আনি দিলে পইচা দিলোঁ সেইখন দোকানৰ পৰা আনি দিলে অভাৰ ব্ৰিজ কিয় লাগে আপোনালোকক মই দেখুৱাই দিছোঁ অভাৰ ব্ৰিজ এইটো কাৰণে লাগে চব এইবিলাক ট্ৰেইন গৈ আছে এখন ট্ৰেইন গৈ আছে দেখিছে এই মানুহবিলাক যে ৰখি আছে যদি অভাৰ ব্ৰিজ থাকিলে আমি ওপৰ দি গুচি যাব পাৰিলোঁ হয় ঠিক আছে তো সেইটো কাৰণে ডেভেলপমেণ্ট লাগে কিছুমান কিছুমান ক্ষেত্ৰত আপোনালোকে দেখুৱাই দিলোঁ চাওক এই গোটেই মানুহ ৰখি আছে এতিয়া মানুহখিনি যে ৰখি আছে তো তেওঁলোকৰ সময় অপচয় হৈছে কাৰোবাৰ এমাৰ্জেঞ্চিও থাকিব পাৰে তো সেইটো কাৰণে এতিয়া অভাৰ ব্ৰিজ বনাই থকা হৈছে যাতে মানুহখিনি ৰখিব নালাগে ধুনীয়াকৈ পাৰ হৈ যাব পাৰে গেট উঠাব এতিয়া গেট উঠাব এতিয়া পুৰা দৌৰা দৌৰি মানুহখিনি লাগি যাব চাওকচোন আপোনালোকে নিজে দেখা পাব পুৰা জাম চাওক যিহেতু আজি দেওবাৰ আৰু কাইলৈ আছে দেৱালী আপোনালোকেতো জানেই তথাপিও অলপ দোকান পোহাৰবিলাক বন্ধ আছে এইবিলাক আছে নেতাজীৰ প্ৰতিমূৰ্তি আছে দেখিছে এইটো
তো বন্ধুসকল ভিডিওটো আজি এনেকৈ হামৰিলো আপোনালোকে কেনে পালে কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু যদি আপোনালোকক ভিডিওটো ভাল লাগিল তেতিয়া হলে 10 জনে পোৱাকৈ ভিডিওটো শেয়ার কৰি দিব আৰু যদি আপুনি মোৰ চেনেল নতুন কৈ আহি আছে তেনে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু যদি আপুনি ফেসবুক পেজলৈ নতুন কৈ আহিছে তেতিয়া পেজটো ফলো কৰি দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ সেৱা পঙাই